মই প্ৰথমেই চামগুৰিবাসী ৰাইজক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ যে এটা প্ৰতিকূল পৰিৱেশত তেওঁলোকে ভোট দিবলৈ আহিছিল অৱশ্যে এটা কথাও ঠিক যে মই ইলেকশ্যনৰ দিনাই দেখিছিলোঁ আৰু সেইকাৰণে আপোনালোকে পাকে পকেৰে মই জনাই দিছিলোঁ যে এই নিৰ্বাচন নিৰ্বাচন হোৱা নাই এইটো ঘোট কেপচাৰিং হৈছে আৰু কোনকেইটা চেণ্টাৰত কেনেকৈ হৈছে গোটেই কথাখিনি মই ফোনযোগেও ৰাতিপুৱা দহটা বাৰটাৰ পৰা আৰম্ভ কৰি গধূলি ছটালৈকে উপায়ুক্ত ডাঙৰীয়াক আৰু ডাঙৰীয়াক কৈছোঁ যে ইয়াত ভোট কেপচাৰিং হৈছে আপোনালোকে কৈছিলে যে ইলেকশ্যন ফৰ্মেল কেম্পেইন শেষ হোৱাৰ পিছত তাত ভোট নাথাকা কোনো লিডাৰ আপুনি থাকিব নালাগে আপোনালোকৰ পৰা গুচি যাব লাগে সেইমতে আমাৰ এম এল এ বা আমাৰ লিডাৰসকলক মই যাব ক'লোঁ কিন্তু যিদিনা ভোট আছিলে সেইদিনা দেখিলোঁ যে ভোট নথকা ছালফা আমাৰ সুৰেশ বৰা বিধায়ক আমাৰ আমাৰ যিটো গোস্বামী আৰু কলিয়াবৰৰ ফালেদি গাম বাগানত সোমাইছে আমাৰ ৰূপক শৰ্মা তেওঁলোকৰ নেতৃত্বত ব্যাপক আকাৰে বিভিন্ন ধৰণৰ ভোটকেন্দ্ৰত সোমাই ৰেকিং কৰাৰ অভিযোগ মই ইন ৰাইটিং কেণ্ডিডেটো দিছে ইলেকশ্যন এজেণ্টো দিছে আমি আৰকো কৈছোঁ আৰু যেতিয়া মই এছ পি ডি চি ডাঙৰীয়াক কৈছোঁ যে আপুনি আমাক আনিবলৈ মনা কৰিলে কিন্তু এতিয়াতো যিটো গোস্বামী আৰু হেৰি আমাৰ তেতিয়ালৈকে বাৰটা এটালৈকে উপকচনা যোৱা নাছিল তাৰ পিছত গৈছে সুৰেশ বৰাই গৈ পেলাই তোক ফৰ্মেল প্ৰেছকে এড্ৰেছ কৰিছে লাও খোৱাত তেতিয়া মোক অসহায় হিচাপে ক'লে যে মই কি কৰিম চাৰোঁ মোৰ কথা নুশুনে যিয়ে নহওক যি ঘ যি ঘটনা হৈছে সেইবিলাক পৰৱৰ্তীত আমি বিচাৰ কৰিম মই যি ৰায় হৈছে গণতন্ত্ৰ এইটো মানি লৈছোঁ আৰু নতুন বিধায়কক মই অভিনন্দন জ্ঞাপন কৰিছোঁ ৰাইজে এই কথা বতৰাবিলাক পৰৱৰ্তী সময়ত বিচাৰ কৰিব যে কি শ্বাৰদ্য পৰিৱেশত এইবাৰ নিৰ্বাচন হ'ল আপোনালোকে ভাবিব নোৱাৰে ৰাতি কেনেকৈ ডকাইত চোৰবিলাকৰ বিভিন্ন ঘৰত সোমাই বিভিন্ন ধৰণে মানৱ অত্যাচাৰ কৰিলে সেই কথাবিলাক সকলোৱে সাক্ষী হৈ ৰ'ব মই এই আৰু এটা এনালিচিছ আপোনালোকক কৈছোঁ যে মই যেতিয়া কৈছিলোঁ যে চামগুৰি ভূটাৰ যিসকল বাহিৰত আছে তেওঁলোকে পেটৰ কাৰণে গৈ কামৰ কাৰণে গৈ কেৰেলাত আছে বেংগলোৰত আছে সেই লোকসকলে একেটা সময়তে তাতো আছে আৰু একেটা সময়তে ইয়াত ভোট দিয়াও দেখাইছে প্ৰিজাইডিং অফিচৰ পৰা ভোটাৰ লিষ্টখিনি লৈ চালেই হ'ল মোৰ সেই কথাখিনিকে মই জনাইছোঁ যে প্ৰায় বাইছ তেইছ হেজাৰ ভোট আপোনাৰ সেই লোকসকলৰ ভোট আপোনাৰ ভোট কেপচাৰিং কৰি পেলাই ৰেগিং কৰিছে তো এইটো ইমান ক্লিয়াৰ কথা এইটো প্ৰিজাইডিং অফিচৰ পৰা সেই মানুহসকল ভোট দিছেনে নাই তাত ডাক মৰা থাকে আৰু একেটা সময়তে সেই মানুহখিনি কেৰেলাত আছেনে নাই চালে ওলাই যাব গতিকে এই কথাখিনি আমি নতুন এটা অভিজ্ঞতা হ'ল এইটো অসমত নাছিলে সেইটো আমি আমাৰ পাৰ্টীৰ মাজতো আমি কথা পাতিব লাগিব মন্থন কৰিব লাগিব যে এইবিলাক কেনেকৈ আমি মোকাবিলা কৰিব পাৰোঁ তাৰপিছত এটা কথা হ'ল যে ডিলিমিটেশ্যনৰ পাছত চামগুৰি তিনি চাৰিটা টুকুৰা হ'ল এটা আপোনাৰ কলিয়াবৰ ফালে হ'ল বৃহৎ সংখ্যক এটা হ'ল আমাৰ চামগুৰি সমষ্টিৰ আগৰ ব্ৰহ্মপুৰলৈ আহিল আৰু এটা সৰু অংশ আমাৰ ৰূপহিলৈ গ'ল এতিয়াও যদি আপোনালোকে চাই ছিক্স ৰাউনলৈকে চামগুৰি আমাৰ কংগ্ৰেছে প্ৰায় আঠ দহ হাজাৰ ভোটত লীড হৈ আছে তাৰমানে যিটো নতুন সমষ্টি চামগুৰি যিটো সমষ্টি নতুন সেই নতুন সমষ্টিত এতিয়াও আমি দহ আঠ দহ বা আঠ দহ হাজাৰ ভোটত বিধি ডিঙত পাইছোঁ বাকীখিনিতো আছেই সেই সৰু সমষ্টিটোতে আমি আঠ দহ হাজাৰ ভোট লীড পাইছোঁ আপোনালোকৰ অংকই ক'ব ডাটাই ডাটাই ক'ব কিন্তু এটা অঞ্চল আমাৰ কলিয়াবৰলৈ গ'ল এটা প্ৰভাৱ নিশ্চয়কৈ পৰিছে যে আমিতো যিহেতু চামগুৰিত নায়েই আমি আপোনাক এইটোত ভোট দিয়াৰ পিছতেই কংগ্ৰেছক ভোট দিয়াৰ পিছতেই আমি যিহেতু ডিলিমিটেশ্যনৰ কাৰণে কলিয়াবৰ অঞ্চলত পৰিম গতিকে সেই এটা প্ৰভাৱ এটা পৰিছে এটা কলিয়াবৰ এটা ব্ৰহ্মপুৰ গতিকে কলিয়াবৰ আৰু ব্ৰহ্মপুৰৰ সেই পাৰ্টটোত অলপ আমাৰ অসুবিধা হয়েছে যখন অরিজিনেলি বিধায়ক আসছিল সেইখিনে পরিছে আর মুখের উপর যারা সারুদ্ধ পরিবেশ যি ধরনের অত্যাচার মুখ্যমন্ত্রী ডাঙরিয়ার হস্তক্ষেপ প্রশাসন পুলিশ যদি আপনার অবৈধভাবে আপনার হস্তক্ষেপ করছে একদম সারুদ্ধ পরিবেশেরপা আপনার পরিত্রাণ পাইছে ইলেকশন শেষ হল বিধায়ক শেষ হল অন্তত সামগ্রীর মানুষ নিয়ে অল্প শান্তি পালে বিভিন্ন ধরনের মানুষ অশান্তি করে আসলে অন্তত এতিয়া যেটা শান্তি থাকে কামব করব ভালক মূল সেটাই আমার নতুন বিধায়কর প্রতিও মূর সে একটা অভিনন্দন জনোৱাৰ লগতে এটা অনুৰোধ যাতে চামগুৰিক তেওঁ ভাল মৰমৰে চকুৰে চাই ভালকৈ যাতে ব্যৱহাৰ কৰে আৰু গোটেই মানুহখিনি যাতে উন্নতি হয় এতিয়া শান্তিৰে থাকিব দিয়ক যিহেতু এই ডকাইত চুৰকেইটাক অন্ততঃ শাসনটো চলাবলৈ নিদিব সকলোৱে একেমুখে কয় যে চামগুৰি সমষ্টি ৰকিবলচেনৰ দুৰ্গ কিন্তু আজি সেই দুৰ্গতে ধৰক আপোনাৰ পুত্ৰ একাল বিধায়ক উঠিবলৈ চেষ্টা কৰিছিলে আৰু তেওঁ পৰাজিত হৈছে গতিকে মনত দুখৰ কথা নাই এইটো গণতান্ত্ৰিক আপুনি যেনেকৈ জয়টো যেনেকৈ আপোনাৰ আনন্দ লাগে পৰাজয়টো মানিবলৈ আপোনালোকে সেইধৰণে প্ৰস্তুত থাকিব লাগে মইতো ইলেকশ্যনৰ দিনাই কৈছোঁ যে হাৰিব বুলি এইটো জয় হিমন্ত বিশ্ব শৰ্মাৰ জয় হৈছে টান্দিলোচনৰ পৰাজয় হৈছে এইটো ডাইৰেক্টলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইলেকশ্যনত উঠিলে যিখিনি নিজৰ কাৰণে কৰে তাতকৈ বেছি কৰিছে তেওঁ কাৰণ তেওঁ তেওঁক দেখিছে আপুনি ইলেকশ্যনৰ দিনাও অবৈধভাৱে কৌদভকণ্টাক ভাইলেচন কৰি তেওঁ মুখ্যমন্ত্ৰী পদৰ মৰ্যাদা হানি কৰি তেওঁক কেম্পেইন কৰিছে বিভিন্ন ধৰণে মানুহক গোচতাইছে যে আপোনালোকে আপোনালোকে কাম কৰক মই কি কৰিব লাগে কৰিম ফিফটি ফ'ৰ পুলিচ অফিচাৰ এক দিনত আপোনাৰ ট্ৰেন্সফাৰ কৰি আনিছে ইলেকশ্যনৰ কেইদিনমানৰ আগত তিনি চাৰিদিনৰ আগত ৰাস্তা ঘাটে চিনি নাপায় কিন্তু মানুহ এৰেষ্ট কৰিবলৈ মানুহৰ ঘৰটো চিনি পায় গতিকে এইবিলাক কথা বতৰা আপোনাৰ যুঁজি যাব লাগিব আমি ক'ব লাগিব আৰু বাই ইলেকশ্যন এটাত আপোনাৰ শাসনৰ থকা দলটো যে কে সেইটো মই ইমান পলিটিকেলি মই লৈছোঁ ৰাজনৈতিকভাৱে লৈছোঁ তথাপি পৰাজয়টো স্বীকাৰ কৰিছোঁ ৰাইজক ৰায়টো মানি লৈছোঁ আৰু আপোনাৰ আগন্তুক দিনত এই ক্ষেত্ৰত কেনেধৰণে আমি কাম কৰিব লাগে সেই কথাখিনি চামগুৰিবাসী ৰাইজ সকলো মোৰ মোৰ দলৰ সকলোকে মই ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ যিসকলে প্ৰত্যক্ষ পৰোক্ষভাৱে লাগিলে এটা প্ৰতিকূল পৰিৱেশৰ ভিতৰত সাংবাদিকসকলেও যিখিনি নিউজ দিব পাৰে দিছে সেইখিনিকো ধন্যবাদ জনাইছোঁ আৰু যিসকলে আপোনাৰ আমাক ভোট দিয়া নাই সেইসকলকো মই ধন্যবাদ জনাইছোঁ মুঠতে চামগুৰীবাসীৰ ৰাইজ সুখে শান্তিৰে থাকক অন্তত এটা চাহ উদ্যোগ পৰিসৰৰ পৰা পৰিতা কৰক চামগুৰীত বি ভৱিষ্যতে পাঠিত থাকিব চিন্তা থাকিবলৈ এতিয়া কোনখন চামগ্ৰী আজিৰ চামগুৰি যিটো যি কি যে সেই সামগ্ৰীখন চামগুৰি নহয় নহয় হিমন্ত বিশ্ব শৰ্মাৰ দয়া কৃপাত এটা হল চামগুৰি এটা হল ৰূপহী এটা হল কলিয়াবৰ এটা হল বহমপৰ এতিয়াও যদি আপুনি চাই অৰিজিনেল আমাৰ যিটো সামগ্ৰী সেই সামগ্ৰীত আমি এতিয়াও আঠ দহ হাজাৰৰ ভিতৰত লীড পাইছোঁ এই প্ৰতিকূল পৰিৱেশত ৰেগিং কৰাৰ পাছতো বাহিৰা মানুহক ভোট দিয়াৰ পিছতো আপুনি যদি চাই ছিক্স ৰাউণ্ডলৈকে আমাৰ বিজয় আছে ছিক্স ৰাউণ্ডৰ পৰা বিজয় মানে আমি ছিক্স ৰাউণ্ডলৈকে যিখিনি অৰিজিনে এতিয়া যিটো আপোনাৰ চামগুৰি সেইটো সেইখিনিত আমি আঠ দহ হাজাৰ লীড আছে কিন্তু এটা কথাটো ঠিক যে কিছুমান আমাৰ কলিয়াবৰত পৰিলে কিছুমান আপোনাৰ ব্ৰহ্মপুৰত পৰিলে এটা সৰু চা সৰু ঠাই এটা আপোনাৰ ৰূপহীত পৰিলে এটাটো প্ৰভাৱ হ'বই যে আপোনাক আজি ভোট দিয়াৰ পিছৰ দিনাৰ পৰাই আমাৰ কলিয়াবৰ ব্ৰহ্মপুৰ আৰু আমাৰ ৰূপৈ হ'ব সেইটোতো কথাটো হ'বই গতিকে সেইধৰণৰ চিন্তাধাৰা আমি কৰিব লাগিব আৰু বাই ইলেকশ্যন এটাত ৰুলিং পাৰ্টিটো জিকে সেইটো ইমান কথা নাই কিন্তু যি অন্ততঃ মই এটাই অনুৰোধ কৰিম যে অন্ততঃ আছে সামগ্ৰীবাসী ৰাইজক সকলোকে দেই সকলোকে যাতে আজিৰ পৰা অন্ততঃ শান্তিৰে থাকিব দিয়ে এই ডকাইত চুৰ্কিটাৰ ওপৰত যাতে শাসন তৈয়াৰ নিদিয়ে মই সেইটোকে অনুৰোধ কৰিম আৰু